বৰজীয়ৰী বিয়ালৈ আছিল মাত্ৰ কেইটামান দিন। আত্মীয়ক বিয়াৰ নিমন্ত্ৰণ দিবলৈ গৈছিল মাতৃ। পথৰ কাষতে আজি পৰি ৰল নিমন্ত্ৰণী পত্ৰখন। চিৰদিনৰ কাৰণে আঁতৰি গ'ল মাতৃ। আই চি ইউত এতিয়া মৃত্যুৰ সৈতে যুঁজি আছে কন্যা। বৰজীয়ৰীৰ বিয়া, যা যোগাৰ সকলো সম্পন্ন, কেৱল ৰৈ গৈছিল কেইজনমানক নিমন্ত্ৰণী পত্ৰ দিবলৈ। সেই উদ্দেশ্যে মাতৃ কন্যা ওলাইছিল বৰজীয়ৰী বিয়াৰ নিমন্ত্ৰণী পত্ৰ দিবলৈ আত্মীয়ৰ ঘৰত। নগাঁও আমলাপতিৰ গৃহৰ পৰা উঠিছিল এখন টেম্পুত। লক্ষ্যস্থান পাবলৈ মাজত আছিল কেইটামান মুহূৰ্ত, কিন্তু সেই মুহূৰ্ত পোৱাৰ আগতেই তছনছ হৈ গ'ল সকলো। পথৰ দাঁতিত পৰি ৰ'ল নিমন্ত্ৰণী পত্ৰ। চিৰদিনলৈ আঁতৰি গ'ল মাতৃ। আই চি ইউত মৃত্যুৰ সৈতে যুঁজি আছে সৰু কন্যা। এয়াই নিয়তিৰ নিষ্ঠুৰ পৰিহাস। বেবেজীত বুধবাৰে সংঘটিত হোৱা সেই পথ দুৰ্ঘটনাটোতেই মৃত্যুৰ সৈতে যুঁজি থকা মহিলাগৰাকী অৱশেষত হাৰ মানি নিয়তিৰ ওচৰত। মৃত মহিলাগৰাকীৰ নাম গীতাঞ্জলি শৰ্মা। ঘৰ নগাঁও আমলাপতিৰ শংকৰ মন্দিৰৰ ওচৰত। মোক লগলৈ যাওঁতে দেখিছোঁ বেবেজীতে এনেকুৱা দুৰ্ঘটনা এটা হৈছে, ট্ৰেভেলাৰ আৰু মটৰচাইকেল আৰু টেম্পৰ। পিছত মোক ইটাচিল থানাৰ পৰা ফোন কৰিলে যে এনেকৈ গীতাঞ্জলি শৰ্মা বুলি চিনি পায় নেকি। মই ক'লোঁ চিনি পাওঁ, আমাৰ ঘৰৰ ওচৰ বোলে তেখেতৰ এনেকৈ ৰহাত এক্সিডেণ্ট হৈছে, সম্ভৱ তেওঁলোকে ৰহাত হৈছে, বেবেজীয়াটোৱে ৰহা বুলি কৈছে। এক্সিডেণ্ট এটা হৈছে, তেখেতৰ অৱস্থা খুবেই বেয়া, আপুনি পৰিয়ালৰ মানুহক খবৰ দিয়ক। মই সেইমতে পৰিয়ালৰ মানুহক খবৰ দিলোঁ, কিন্তু ইয়াৰ পৰা চিভিলৰ পৰা ৰাতি 7টামান বজাত ইয়াৰ পৰা গুৱাহাটীলৈ লৈ গৈছিলে। গুৱাহাটী গেট বুলি এখন প্ৰাইভেট ব্যক্তিগত চিকিৎসালয়ত লৈ গৈছিলে। পিছত আমি গম পালোঁ যে গীতাঞ্জলি শৰ্মা তেখেত ঢুকাইছে, আৰু তেখেতৰ জীয়েক বাৰ্বী শৰ্মা তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁ আই চি ইউত আছিলে। বৰজীয়ৰী বিয়াৰ নিমন্ত্ৰণী পত্ৰ দিবলৈ যাওঁতেই বেবেজীয়া ট্ৰেভেলাৰ আৰু টেম্পুৰ মাজত সংঘটিত হোৱা সংঘৰ্ষত সৰু জীয়ৰী বাৰ্বী কৌশিকৰ সৈতে আহত হৈছিল মহিলাগৰাকী। ইফালে বৰ্তমান গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ আই চি ইউত চিকিৎসাধীন হৈ আছে মৃত মহিলাগৰাকীৰ সৰু জীয়ৰী বাৰ্বী কৌশিক। নগাঁৱৰ বেবেজীয়াৰ গণপতি হিৰো ডিলাৰৰ সমীপত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বুধবাৰে সংঘটিত হৈছিল এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। 3খন বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলত হোৱা এই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় বহু লোক। নগাঁৱৰ পৰা বিজু গোহাঁই, ৰিপৰ্ট টাইম 8।